হেল্ল' গাইজ, কেনে আছে? আশা কৰিছোঁ আপোনালোকৰ ভালেই। আজি আমি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিছোঁ। থাম্বনেইলটো দেখি আপোনালোকে হয়তো গম পালেই যে আমি কোনটো টপিকৰ ওপৰত আপোনালোকৰ লগত আজি আমি আলোচনা কৰিম। গতিকে বেছি দেৰি নকৰোঁ, আপোনালোকক জাষ্ট জনাইছোঁ যে এইটো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণভাৱে চাব যাতে নেকি আপোনালোকে বুজি পায় কেনেকৈ কি কৰিব লাগে। চ' বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। তো বলক, ফাৰ্ষ্টতে আমি কি কৰিম, মোবাইলৰ আমাৰ যিটো ক্ৰোম ব্ৰাউজাৰ থাকে, কাৰোবাৰ কাৰোবাৰ ব্লেক ব্ৰাউজাৰ থাকে, চ' আমি ক্ৰোম ব্ৰাউজাৰ অন কৰিম। অ'কে, ক্ৰোম ব্ৰাউজাৰ অন কৰিম। অন কৰাৰ পাছত আমি কি কৰিম, ইয়াতে আমি লিখিম যে APDCL। অ'কে, APDCL এইটো ফাৰ্ষ্টতে যিটো ওলাইছে আপোনালোকে এনেকৈ ওলাব লগে লগে তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখিব যে ইয়াত কি ওলাইছে, আপোনালোকে দেখিব পাৰে। আৰু ইয়াত আপোনালোকে কি কৰিব, আপডেট মোবাইল নম্বৰত ক্লিক কৰিব। কামটো শ্বৰ্ট হয়। ইয়াত আপোনালোকে কনজিউমাৰ নম্বৰটো আপোনালোকে টাইপ কৰিব। চ' মই এটা কনজিউমাৰ আইডি দিওঁ। যেতিয়া আমি কনজিউমাৰ আইডিটো আমি ক্লিক কৰোঁ তেতিয়া আমাৰ ডিটেইলছ ইয়াত আহি যাব। আহি যোৱাৰ পাছত চাওক, এইটোতো মই অলৰেডি আপডেট কৰি থোৱা আছে, সেইকাৰণে মোৰ আপডেটেড অলৰেডি আছে, ঠিক আছে। চ' যিসকল আপডেট হোৱা নাই তেওঁলোকৰ তাত ফোন নম্বৰ যদি আপডেট হোৱা নাই তেতিয়াহ'লে এইটো খালিকৈ আহিব। যদি এইটো আপডেট হোৱা নাই এইটো খালিকৈ আহিব। এইটো আপডেট হোৱা নাই যদি এইটো আডাৰ্ছ কৰিব লাগিব, মানে এইটো অকুপেশ্যন চবৰে বেলেগ বেলেগ। চ' ছাবমিট কৰি দিব, ইয়াত ক্লিক কৰি আপোনালোকে ছাবমিট কৰি দিব। ইয়াত ক্লিক কৰি ছাবমিট কৰিব আপোনালোকে। ছাবমিট কৰাৰ পাছত আপোনাৰ তাত যিটো ফোন নম্বৰটো আপোনালোকে ইয়াত দিছে সেই ফোন নম্বৰ OTP এটা আহিব। সেই OTPটো আপোনালোকে ক্লিক কৰি আপোনালোকে আপডেট কৰিব পাৰিব। বাছ, চিম্পল কথা। চ' ভিডিঅ'টি আপোনালোকৰ সহায় হ'ব বুলি মই আশা কৰিছোঁ। আৰু ভিডিঅ'টি ইমানেই আছিলে। নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে, বাই।